Hello everyone, this is Anisha Kumar আৰু আজি আমি কথা পাতিম কেনেদৰে আমি টাইম টু টাইম নিজৰ কেপাবিলিটিজ এণ্ড গ্ৰোথক ইভালুৱেট কৰিব পাৰোঁ। ইয়েছ, তাৰ কাৰণে মোৰ ওচৰত এটা এক্টিভিটি আছে, বহুত ইণ্টাৰেষ্টিং হয় আৰু এইটো এটা কণ্টিনিউৱাছ প্ৰচেছ হয়। চ' আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাব লাগিব আৰু যদি কিবা ষ্টেপ বা পইণ্টছ আপোনালোকে নোট ডাউন কৰিব বিচাৰিছে তেন্তে ভিডিঅ'টো পজ কৰিও লিখি ৰাখিব পাৰে। চ' লেটছ কাম টু দ্য পইণ্ট। ফাৰ্ষ্ট এক্টিভিটিটো হৈছে আমি কেনেদৰে নিজৰ কেপাবিলিটিছক ইভালুৱেট কৰিম আৰু তাৰ কাৰণে আপোনালোকে এটা এক্টিভিটি কৰিব পাৰে। সেয়া হৈছে ফেব্ৰিক কালাৰ নহ'লে ৱাটাৰ কালাৰ ইউজ কৰিব আৰু দুখন A4 সাইজ পেপাৰ ল'ব আৰু আপোনালোকে নিজৰ দুইখন হাতৰ তলুৱাত তাৰে যিকোনো এটা কালাৰ পিক কৰি সম্পূৰ্ণৰূপে কালাৰটো সানি ল'ব যাতে বগা অংশ থাকি নাযায় আৰু তাৰপিছত এইদৰে A4 সাইজৰ পেপাৰত নিজৰ হাতৰ ছাপ বহুৱাব লাগে আৰু সেয়া আপোনালোকে ৰাইট এণ্ড লেফ্ট দুইখন হাতৰ কাৰণে কৰিব পাৰে। এনে কৰাৰ পিছত আপোনালোকে লেফ্ট হেণ্ডৰ যোনখন ছাপ হয় সেই ছাপখন ল'ব আৰু তাত কি কৰিব আপোনালোকে প্ৰতিটো আঙুলিৰ অৰ্থাৎ 5টা আঙুলিৰ কাৰণে আপোনালোকে 5টা নিগেটিভ কোৱালিটিজ লিখিব লাগে নিজৰ বা এনেকুৱা স্কিল যিবোৰ আপোনালোকৰ মাজত ভাবিছে যে নাই আৰু যিয়ে আপোনাক গ্ৰোথৰ দিশত মানে বেৰিয়াৰ হিচাপে দেখা দিছে সেয়া আপোনালোকে লিখি ৰাখিব পাৰে। নেক্সট আপোনালোকে সোঁহাতৰ হাতৰ ছাপখন ল'ব য'ত আপোনালোকে নিজৰ পজিটিভ 5টা কোৱালিটিজ লিখিব, 5টা আঙুলিৰ কাৰণে বা স্কিলো হ'ব পাৰে বা বিহেভিয়াৰ হ'ব পাৰে য'ত আপোনালোক বেষ্ট হয় বুলি ভাবিছে আৰু যিয়ে আজিলৈকে জীৱনত আপোনাক হেল্প কৰি আহিছে আগবাঢ়ি যোৱাত। ইয়াৰ পিছত নেক্সট ষ্টেপটো হৈছে আপোনালোকে ইভালুৱেট কৰিব লাগে আৰু কেনেদৰে ইভালুৱেট কৰিব, যিখিনি আপোনালোকে পজিটিভ কোৱালিটিজ লিখিলে বা গুণ লিখিলে সেই গুণ বা পজিটিভ কোৱালিটিজখিনিৰ সহায়ত কেনেদৰে আপোনালোকে নিগেটিভ বিহেভিয়াৰবোৰক আপোনালোকে মডিফাই কৰিব পাৰে আৰু কেনেদৰে স্কিলছবোৰ ডেভেলপ কৰিব পাৰে তাৰ কাৰণে আপোনালোকে এখন একশ্যন প্লেন বনাব ষ্টেপ বাই ষ্টেপ আৰু সেয়া সম্পূৰ্ণৰূপে মই আপোনালোকৰ ওপৰত এৰি দিছোঁ বিকজ এইটো আপোনাৰ এক্টিভিটি হয়। যেনেদৰে আপোনালোকে কৰিব বিচাৰে ডেভেলপ কৰিবলৈ নিজক তেনেদৰে আপোনালোকে কৰিব। বাট মষ্ট ইম্পৰ্টেণ্টলি আপোনালোকে নিজৰ কেপেবিলিটিছক ভালদৰে একনলেজ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ বহুতে আমি নিগেটিভ কোৱালিটিজখিনি ইজিলি লিখি ল'ব পাৰোঁ বাট পজিটিভখিনি লিখিবলৈ অলপ কষ্ট হয় কাৰণ ডে টু ডে লাইফৰ কিছুমান এনেকুৱা ইনচিডেণ্ট থাকে বা বিহেভিয়াৰ থাকে যিবোৰত আমি অকল আমাৰ নিগেটিভ পইণ্টছখিনি সোনকালে দেখি পাওঁ বা কনচাৰ্ণ বেছি হয় ৰাডাৰ দেন আৰ পজিটিভ ওৱানছ। নেক্সট যোনটো এক্টিভিটি হয় সেইটো বহুত ইণ্টাৰেষ্টিং হয় আৰু তাৰ কাৰণে আপোনালোকে আগৰ এই এক্টিভিটিটোত যিদৰে আপোনালোকে লিষ্ট আউট কৰিছিলে যে এইখিনি কোৱালিটিজৰ ওপৰত মই কাম কৰিম যিখিনি নিগেটিভ হয় আৰু যিখিনি স্কিল মই ডেভেলপ কৰিম বুলি লিষ্ট আউট কৰিছিলে তাৰ কাৰণে আপোনালোকে এটা নিৰ্দিষ্ট সময়সীমা বান্ধি ল'ব। কোনো ধৰা বন্ধা নিয়ম নাই, নিজৰ যেনেকৈ সুবিধা হয় কৰি ল'ব, নিজৰ ডে টু ডে টাইম টেবুলৰ মাজত সময় উলিয়াই সেয়া এসপ্তাহৰ ভিতৰতো হ'ব পাৰে, এমাহৰ ভিতৰতো হ'ব পাৰে, ডেটছ আপ টু ইউ। তাৰপিছত আপোনালোকে যেতিয়া সময় পাৰ হ'ব বা সময়সীমাটো শেষ হ'বলৈ হ'ব তেতিয়া আপোনালোকে এইদৰে এজোপা গছ ড্ৰ কৰিব যাৰ নাম হৈছে গ্ৰোথ ট্ৰী। এই ট্ৰীজোপাত আপোনালোকে কি কৰিব, তলৰ অংশত আপোনালোকে দেখিবলৈ পাইছে এইদৰে এইখিনি ৰুটছ হয় আৰু এই ৰুটছত আপোনালোকে লিখিব লাগে আপোনালোকৰ যিখিনি পজিটিভ কোৱালিটিজ হয়, যিখিনি আপোনালোকে আগৰ এক্টিভিটিজত সোঁহাতৰ হাতৰ চাপত লিখি ৰাখিছিলে সেই পজিটিভ কোৱালিটিজখিনি আপোনালোকৰ ৰুটত লিখি ৰাখিব। দেন আপোনালোকে আহিব ট্ৰাংকত, সেই গছজোপাৰ যিটো অসমীয়াত গাগছ বুলি কওঁ আমি, এই ট্ৰাংকত আপোনালোকে কি কৰিব ছাপৰ্ট ছিষ্টেমৰ কথা লিখিব অৰ্থাৎ ফ্ৰেণ্ডছ হ'ব পাৰে, ফেমিলি হ'ব পাৰে যিয়ে আপোনাক এনকাৰেজ কৰিছে, মটিভেট কৰিছে জীৱনত আগবাঢ়ি যাবলৈ আৰু তেওঁলোকৰ নাম লিখিব পাৰে, আপোনালোকে ৰিলেশ্যনো লিখিব পাৰে। তাৰপিছত তেওঁলোকৰ নামৰ কাষত আপোনালোকে এটা উইচ লিখিব যেনেকৈ ফৰ এক্সাম্পল মই ইয়াত লিখিছোঁ আই উইচ ইউ এ গুড হেল্থ বা হেপিনেছ, এনেদৰে আপোনালোকে লিখিব পাৰে। নেক্সট আমি যাম এই পাৰ্টখিনিলৈ। এই পাৰ্টখিনি ড্ৰ কৰোঁতে ইণ্টাৰেষ্টিং টুইষ্ট এটা আছে যে প্ৰথমতে আপুনি পাৰ্টখিনি ড্ৰ কৰিব নালাগে, আপোনালোকে পাৰ্টখিনি তেতিয়াহে ড্ৰ কৰিব যেতিয়া আপোনালোকে লিষ্ট আউট কৰা এক্টিভিটিজৰ মাজত যোনটো সেই স্পেচিফিক পিৰিয়ড অফ টাইমত কমপ্লিট কৰিছে। ফৰ এক্সাম্পল মই লকডাউনৰ আগতে কেইটামান এক্টিভিটিজ কৰাৰ কাৰণে লিষ্ট আউট কৰিছিলোঁ আৰু তাৰে মাজত কালিলৈকে মই এই গ্ৰোথ ট্ৰী যেতিয়া ড্ৰ কৰিছোঁ তাত মই সেই এক্টিভিটিজৰ যোনকেইটা মই কমপ্লিট কৰিছোঁ তাৰহে মই ড্ৰয়িং কৰিছোঁ অৰ্থাৎ প্ৰতিখন পাততে এটা এটা এক্টিভিটি আছে, আপোনালোকে দেখিবলৈ পাইছে প্ৰতিখন পাতে এটা এটা এক্টিভিটি ইণ্ডিকেট কৰিছে আৰু এইখন পাত চাব মই আধা ড্ৰ কৰিছোঁ কাৰণ এই কামটো মই আধা কৰিছোঁ। চ' এইদৰে আপোনালোকে নিজৰ ক্ৰিয়েটিভিটি ইউজ কৰিব পাৰে গছজোপা ড্ৰ কৰিবৰ কাৰণে এণ্ড এই এক্টিভিটিটো চিলড্ৰেনৰ কাৰণে বহুত হেল্পফুল হ'ব কাৰণ তেওঁলোকে যিহেতু স্পেচিয়েলি স্কুল গোয়িং চিলড্ৰেনৰ কাৰণে তেওঁলোকে এতিয়া
এই বয়সত বহুত কিউৰিয়াছ হয় আৰু কালাৰ কৰি বহুত বেছি ভাল পায়। চ' আপোনালোকে তেওঁলোকক বুকৰ কথা নহয়, বুকৰ কথা বাদ দি প্ৰেক্টিকেল লাইফত কিছুমান লাইফ স্কিল শিকাব পাৰে। আৰু টাউন বা চিটিত থকা বহুত ল'ৰা ছোৱালীয়ে হয়তো গাঁৱৰ পৰিৱেশৰ কথা নাজানিব পাৰে, খেতিত কি কি বস্তু ইউজ কৰে ভালদৰে নাজানিব পাৰে। আপোনালোকে সেইবোৰ ইণ্ট্ৰডিউচ কৰাব। আৰু তেনেদৰে তেওঁলোকৰ পঢ়া টেবুলৰ কাষত এনেদৰে যদি গছ এজোপা আপোনালোকে ড্ৰ কৰিব দিয়ে আৰু তাত আপোনালোকে যদি কয় যে তোমালোকে গছজোপা যেনেদৰে বিচাৰা ডেক'ৰেট কৰিব পাৰা, বাট ওৱান্স তুমি স্কিলটো শিকি ল'বা, তেতিয়াহে তাৰ সেই গছজোপাৰ পাতখিলাত তুমি ড্ৰ কৰিবা আৰু তাত লিখিবা যে অ'কে মই নতুন স্কিল এটা শিকিলোঁ। তেনেদৰে বহুত স্কিল শিকি বা বহুত বিহেভিয়াৰ নতুন নতুন মডিফাই কৰি আপোনালোকে গোটেই গছজোপাৰ পাতেৰে ভৰাই ৰাখিব পাৰে। আৰু সেয়া সম্পূৰ্ণৰূপে আপোনালোকৰ ক্ৰিয়েটিভিটিৰ ওপৰত ডিপেণ্ড কৰে। এণ্ড যদি আপোনালোকে চিলড্ৰেনক এইদৰে এক্টিভিটিটো মডিফাই কৰি লাইফ স্কিল শিকাৰ ওপৰত কৰিব দিছে, দেন ডেফিনেটলি আপোনালোকে তেওঁলোকক কালাৰ ইউজ কৰিবলৈ সম্পূৰ্ণৰূপে এৰি দিব। যি মন যায় যেনেকৈ কৰিব বিচাৰে তেনেকৈ কৰিব পাৰে, বিকজ তেওঁলোক বহুত ক্ৰিয়েটিভ হয় আৰু কালাৰ ইউজ কৰি বহুত ভাল পায়। আৰু যিসকলে কালাৰ বিচাৰি পোৱা নাই বা সুবিধা নাই, তেওঁলোকে চিম্পল পেপাৰ পেনো ইউজ কৰিব পাৰে। কিন্তু কালাৰ আৰু ড্ৰয়িঙৰ এটা পজিটিভ কোৱালিটি আছে, বিকজ আমি আৰ্ট থেৰাপি হিচাপে ইউজ কৰোঁ চাইক'লজিত ক্লাইণ্টৰ লগত। কাৰণ আৰ্ট থেৰাপি আমাক বহুত হেল্প কৰে, য'ত আমি নিজৰ টেনশ্যনছ বা এনজাইটি ৰিলিভ কৰিব পাৰোঁ, উলিয়াই দিব পাৰোঁ। চ' সেইটো কাৰণে মই কালাৰৰ কথা ক'লোঁ, বিকজ আপোনালোকে বহুত ভালো পাব কৰি। এণ্ড অফক'ৰ্ছ আমি কোনো এই লাইফটোত পাৰফেক্ট নহয়, বাট ষ্টিল পাৰফেকশ্যনৰ কাৰণে আমি সেই প্ৰচেছটোত যিটো নিজকে সদায় ডেভেলপ কৰিব চেষ্টা কৰি থাকোঁ ডে বাই ডে, সেই প্ৰচেছটোতে আমাৰ গ্ৰ'থ লুকাই থাকে। আৰু সেয়া কেতিয়াও পাহৰিব নালাগে বা বাদ দিব নালাগে নিজক ডেভেলপ কৰাৰ পৰা। আৰু এই এক্টিভিটিটো মই আপোনালোকৰ কাৰণে মডিফাই কৰিছিলোঁ, আৰু মই নিজেও চেষ্টা কৰিছোঁ। আশা কৰিছোঁ যে এই এক্টিভিটিটো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ছ' মাছ।